বছৰৰ প্ৰথমটো বানত ৰাজ্যত প্ৰলয় বিধংসী বানত প্ৰাণ হেৰুৱালে 15 জনে গহপুৰ কামপুৰ করিমগঞ্জ হাইলাকান্দি ৰঙিয়াত বানৰ তাণ্ডৱ সোমবাৰে করিমগঞ্জ আৰু হাইলাকান্দিত প্ৰলয়ং কৰি পানে প্ৰাণ ললে 3 জনৰ বদৰপুৰত এছডিআৰএফে উদ্ধাৰ কৰে বানপানীত হলিল সমাধিগতা কিশোৰৰ মৃতদেহ হাইলাকান্দিত কাটাখাল নৈৰ পানত মৃত্যু হয় 10 বছৰীয়া এটি কিশোৰৰ ফলত চলিত বানত নিহতৰ সংখ্যা 15 জনলৈ বৃদ্ধি পালে গহপুৰৰ গোপাল বস্তিত ছত্ৰং নৈৰ পানে গড়কাপ্তানি পথৰ দুটা স্থানত ছিঙি নিয়াত এতিয়া হাৰাশাস্তি ভুগিবলগীয়া হৈছে ৰাইজে গহপুৰ নগৰৰ পৰা অসম অৰুণাচল সীমান্তৱৰ্তী ৰাজগৰালী সংযোগী পথটো বিধ্বস্ত অংশত লোৰ জয়ছ আৰু কেইডালমান বান্ধি দায়িত্ব সামৰিছে গহপুৰ মহকুমা প্ৰশাসনে বিপদ সংকুলভাৱে যাতায়াত কৰিবলগীয়া হৈছে 20ৰ পৰা 25খন গাঁৱৰ ৰাইজে ছত্ৰং নৈ বানে প্লাৱিত কৰিছে গোপাল বস্তি অঞ্চলৰ কৃষি পথাৰ জলমগ্ন হৈ পৰিছে বাসগৃহ বিদ্যালয় বহুত অসুবিধা হৈছে বিশেষকৈ ইয়াত ছাত্ৰ ছাত্ৰী অহা যোৱা কৰে আৰু লগতে মানুহৰ বিশেষকৈ মানে যাতায়াতৰ অসুবিধা হোৱাৰ কাৰণে মানুহ বহুত অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে কামপুৰত বান পৰিস্থিতি সামান্য উন্নত হৈছে যদিও বৰহমপুৰ সমষ্টিৰ কেইবাটাও গড়কাপ্তানি পথ বৰ্তমানেও পানীৰ তলত নিশাৰী আৰু ন নৈৰ পানীত জলমগ্ন সমষ্টিটোৰ ৰাঙলু উৰিয়াগ্ৰাং তেতেলিয়াটি গড়াইগাহিকে ধৰি বহুকেইখন গাঁও বানত ক্ষতিগ্ৰস্ত হাজাৰ হাজাৰ বিঘা বাও ধানৰ খেতি পানী 3 দিন হৈছে বানপানী হৈছে কিন্তু আজিলৈকে আমাৰ প্ৰশাসন কিবা MLA মন্ত্ৰী আজি তেখেতে আহি আমাৰ এই উৰিয়াগ্ৰাং ৰাঙলু গড়াকী অঞ্চলত আহি কোনো খাই খবৰ লোৱা নাই আমাৰ এই অঞ্চলৰ দুখীয়া শ্ৰেণীৰ মানুহসকলৰ কোনো সা সুবিধা আজিলৈকে পোৱা নাই ৰঙিয়াত বানৰ বাবে বাতিল কৰিবলগীয়া হয় চাৰ্চ পাব্লিক স্কুলৰ পৰীক্ষা স্কুলখনৰ চৌহদ আৰু শ্ৰেণীকোঠাত পানীয়ে বুৰাই পেলোৱাত সোমবাৰে পৰীক্ষা বাতিল কৰিবলৈ বাধ্য হয় স্কুল কৰ্তৃপক্ষ বানৰ ফলত নষ্ট হয় বিদ্যালয়খনৰ বহু নথি পত্ৰ চৌহদত পানী উঠিছে অলপমান ল'ৰা ছোৱালীখিনি দৌৰা দৌৰি কৰিব বুলি আমাৰ এক্সামটো অলপ কেঞ্চেল কৰা গ'ল এই পৰ্যন্ত বিভিন্ন ঠাইত ৰাজ্যৰ কেইবাখনো নদীৰ জলপৃষ্ঠ বিপদসীমাৰ ওপৰত যোৰহাটৰ নিমাতীঘাটত ব্ৰহ্মপুত্ৰ নুমলীগড়ত ধনশিৰি নদী শোণিতপুৰৰ ANT ৰোডত জীয়াভৰলি নগাঁৱৰ কামপুৰত কপিলি হাইলাকান্দিৰ মাটিজুৰিত কাটাখাল কৰিমগঞ্জত কুচিয়াৰা নৈ বিপদসীমাৰ ওপৰেৰে বৈ আছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট